মোৰ নাম ঋতুস্মিন কোঁৱৰ, মই শিৱসাগৰৰ পৰা আৰু মই নিকোডাৰ ব্লগ আগৰ পৰা চাই আহিছো আৰু আগলৈ ছাপোৰ্ট কৰি যাম। থেংক ইউ। Well, hello guys, this is your Niko bhai and welcome to my YouTube channel Niko Vlogs. আজি 21 তারিখ আর আমার হল ঈদ, সো সকলকে মোর ফালো পড়া ঈদ মুবারক। গোটা রাতে টুপনি মারা নাই, রাতিপা 5টা বাজার নামাজ পড়িছো, নামাজ পড়ি 6টা বাজার এনেকা হল মানে টুপনি মারিব লগা বাধ্য। ভাবিল অকমান খু, কিন্তু অকমান খুব যায় 12টা বাজার খার পাইছো। এই মাত্র উঠি মুখ হাত ধুলো, মুখ হাত ধুই ভাত সাত খালো, নাস্তা নাই, ডাইরেক্ট ভাত খাই দিছো। এক থালি ভাত খাই বিন্দাস বহি আছিল আমার রেকি ভাই, কইছে ভাই ঈদ মুবারক, ঈদ মুবারক ভাই। আর বাকি আমার ইরফান ইমরান সব বেলে বেলে যা ভিআইপি মানু, না ভিআইপি মানু, ভিআইপি ফোন করবা লাগবে, টাইম পালে আইব, তা আর নাই। আর আজির এইটু ভিডিও ন স্কিপ ন করিব, একটা সারপ্রাইজ আছে, সারপ্রাইজ তো ইতিয়া নক, কেতিয়া কম গম পাব, হেতু কারণ কলো স্কিপ ন করিব, হয়তো মাজর থাকিও পারে, হয়তো লাস্টর থাকিও পারে। উলা আইলো ঘরের পড়া, বাপ রে বাপ, তামাম র চুনদা রোডে সুমা হব, গোটে রাস্তা খালি হয়েছে শুন, এই নুবারক কয়ে আছিল গোটে রাস্তা খালি হয়ে আছে। কথাটা এনেকা যিখিনি মানে বাহিরা মানুষ আছে গোটেখিনি গাঁৱত গুছি যায়, সেইটো কাৰণত খিজুবাড়ী হাতীগা গোটেই খালি হৈ যায়, যিখিনি নেকি ইয়াৰে মানুহ সেইখিনি থাকে। যেনেকুৱা আমি এতিয়া যাওঁ আমাৰ ইৰফান ভাইৰ ঘৰত, ইচোন বঢ়িয়াকৈ বাইক চাইকেল ওলাই আছে, খুন্দা মাৰি কেনে কওঁ নেকি ঈদ মুবাৰক, ঈদ মুবাৰক, এই আলহী আহিছোঁ দেৰি হৈ গ'ল বোলে, কেনে বেজ্জতি, হা ৰাতি খাম বোলা, ঠাণ্ডা খোৱাবা বোলা। হাতীগাঁও চাৰিআলিও পূৰা খালি, ইয়াতে কি, আচ্ছা ডাবলিং উঠাৰ কাৰণে পূৰা মানে চেকিং কৰিছে। হাতীগাঁও চাৰিআলিত গেট বনায়, কিন্তু এইবাৰ গেট চেট একোৱে নাই, এইবাৰ লৈ চাৰিটা ঈদ এনেকৈ গুচি গ'ল। আশা কৰোঁ সোনকালে এইসব ঠিক হৈ যাওক, আকৌ আগৰ নিচিনা হওক। আগত মানে আমি ঈদত ন এই বঢ়িয়াকৈ ওলাই চোলাই ফুৰোঁ, এতিয়া ডাবলিং উঠাও বন্ধ, আৰু পিলিয়নটো ইমান মেটাৰ নকৰে, কিন্তু যোনটো অড ইভেণ্ট নাম্বাৰ চলি আছে ন সেইটোৱে বেছি প্ৰব্লেম। এতিয়া আৰু আগত নাযাওঁ, অলপ দেৰি কৰি ওলাই আহিম, ইমান ৰ'দত বাইক চলাব নোৱাৰি। আৰু চবক লগ পাইছোঁ, কিন্তু চাইৰেক্স খানক লগ পোৱা নাই, চ' এতিয়া গৈ আছোঁ চাইৰেক্স খানৰ ঘৰত। ফোনত কথা হৈছিল, ফোনত ঈদ মুবাৰক কৈ দিছোঁ, কিন্তু এবাৰ লগ কৰি যাওঁ। সিরাজ ভাইক লগ করল, কথা চথা পাতিল, সিরাজ ভাইও টুপনি মারি আছিল মোর নিচিনা, আকো পিছত লগ পাম। শামিম ভাই আর বাকি লগরবিলাক লগে পোৱা নাই, সো এটা যাও মাজারত গৈ কেনে অকমান রহু, তারপর ফোন সোন করু, কোনোবা যদি আহে তেতিয়ালে ভাল, আর নহলে পিছত আকো লগ পাই যাম। ইয়াতে ৰখিলো বহুত সময়, লগৰ বিলাকৰ লগত কথা চথা পাতিলো, তো এতিয়া ঘৰত যাও। কি ভাই কি কৰা, দে যাও, বাই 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 বাই। ইমান দিন পিছত ঈদ আহে আৰু দিনটো কেনেকৈ গুচি যায় ন, একো পাত্তাই নাপাওঁ, 8:15 হ'ল মানে দিন শেষে। ঈদ মুবাৰক, কি কৰা, এই মাজাৰত গৈছিলোঁ, আৰু বাজেটক লগ পালোঁ। আহি পাই গ'লোঁ ঘৰ, এতিয়া ৰুমৰ ভিতৰত যাওঁ। আৰু ভিডিঅ'ৰ ষ্টাৰ্টিঙত যে কৈছিলোঁ ছাৰপ্ৰাইজৰ কথা, ছাৰপ্ৰাইজটো কি হয় বলক কৈ আছোঁ। ছাৰপ্ৰাইজটো হ'ল, আজিৰ পৰা 4.5 দিনমান আগত মোৰ তাত দুটা বক্স আহিছিলে ফ্লিপকাৰ্টৰ পৰা, বস্তু দুটা দেখাই দিওঁ নেকি, দেখাবতো মন যোৱা নাই, কিন্তু ভাইয়ে যদি পঠাইছে তেতিয়া দেখাব লাগিব। এইটো হ'ল মিভিৰ ডুৱ পটছ M20,
আর একটা বস্তু আছে একটু ব্লুটুথ স্পিকার এই বস্তুটা মিভিয়ে পঠোৱা নাই পঠাইছে ঋতুরাজ ভাইয়ে এটা চ্যানেল আছে ইউটিউবত আর মোর বহুত পুরানা সাবস্ক্রাইবার হয় লগর বলে কবর ভাইটি বলে কবর সব কব পারো আর ভাইয়ে মোক কইছিল এটা গিভওয়ে কম্পিটিশন পাতা তোমার চ্যানেলত মোর ফালৰ পৰা প্রোডাক্ট দুটা দি দিম সো মই ভাবিছো এটা দুটা বস্তু যেহেতু পঠাইছে এজন উইনার সিলেক্ট করো মোর চ্যানেলৰ পৰা আর এজন উইনার সিলেক্ট করো ভাইয়ের চ্যানেলৰ পৰা তো এটা আপনি কেনেকে এই বস্তুটো জিকিব পারে গোটেখিনি মই স্টেপ বাই স্টেপ কৈ দিয়েছো তেনেকুৱা ফলো করলে হল কি ঠিক আপনি পাই যাব পারে দুটা দুটা চান্স আছে দুজনৰ চ্যানেলটো মোৰ চ্যানেল আৰু ভাইৰ চ্যানেল সাবস্ক্রাইব কৰিব লাগিব তাৰপিছত মোৰ ভিডিও যে চাই আছে ভিডিওটো লাইক কৰিব লাগিব শেয়ার কৰিব লাগিব আৰু ভিডিওত কমেন্ট কৰিব লাগিব আৰু ভিডিওটো যে লাইক কৰি আছে ন লাইক কৰি কেনে মোৰ ইনষ্টাগ্ৰামত গৈ কেনে মেনশ্যন কৰিব তেতিয়া মই দেখা পাম যে আপুনি ভিডিওটো লাইক কৰিছে আৰু কমেন্ট কৰিব লাগিব কমেন্ট মজা ভাই এনেকুৱা নহয় অকণমান দীঘলীয়া কমেন্ট কৰিব বস্তুটি যদি আপুনি লৈ আছে আপুনি কেনেকৈ বস্তুটো ইউজ কৰিব ক'ত ইউজ কৰিব লিখিলে মোৰ অকণমান ভাল লাগিব চাই কেনে তাৰে মাজৰ পৰা উইনাৰ চিলেক্ট কৰিম এতিয়া দুটা বস্তু কোনটো ক'ৰ পৰা দিম এইটো নকওঁ মানে দুটা চান্স আছে ব্লুটুথ স্পিকাৰ আৰু ডুৱপডছ এতিয়া ডেছক্ৰিপশ্যন বক্সত ভাইৰ চেনেলৰ এটা ভিডিঅ'ৰ লিংক মই দি আছো ডেছক্ৰিপশ্যনত তাতে ক্লিক কৰিব ডাইৰেক্ট গৈ কেনে কমেণ্ট কৰক মোক যেনেকৈ কৰিব দিছোঁ চেম ভাইকো কৰক ভাইৰ ইনষ্টাগ্ৰামত মেনশ্যন কৰিব লাগিব আৰু ঋতুৰাজ ভাইৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাৰিব আৰু ইনষ্টাগ্ৰামত ফ'ল' কৰিব একেবাৰে নাপাৰিব কাৰণ এই উইনাৰ যে এনাউন্স কৰিম ন ইনষ্টাগ্ৰামতে কৰিম সেইটো কাৰণে ইনষ্টাগ্ৰামত ফ'ল' কৰক ইনষ্টাগ্ৰামতো লাগে ইনষ্টাগ্ৰামৰ ফেমিলি ডাঙৰ কৰিব লাগে অকল গম পাইছেতো বুজি পাই যাব লাগে আপোনালোকে বহুত জ্ঞানী হ'ব গম পাওঁ আজি হ'ল 21 তাৰিখ উইনাৰ এনাউন্স কৰিম 28 তাৰিখে তো 7 দিন চান্স আছে আপোনালোকে যিমান পাৰে শ্বেয়াৰ কৰক মানে যদি শ্বেয়াৰ বেছিকৈ কৰে ন তেতিয়াহে চান্স আছে শ্বেয়াৰ নকৰিলে কিন্তু চান্স নাই চব চাই মেলি কিনে দিয়া হ'ব যদি শ্বেয়াৰ কৰা নাই বা লাইক কৰা নাই তেতিয়াহ'লে নিদিওঁ কিন্তু চব কৰিব লাগিব যিখিনি ৰুল কৈছোঁ গোটেইখিনি ৰুল ফ'ল' কৰক আৰু লৈ লওক তো এতিয়া আহিছে এছকে ভাই তেতিয়া যে কৈছিলোঁ ঘৰত যাওঁতে টোপনি মাৰি আছিল তো আকৌ এবাৰ ভিডিঅ'ত ঈদ মোবাৰক বাকী দিনটো কেনে গ'ল টোপনি মাৰোঁতে ন টোপনি মাৰোঁতে গ'ল চকুৰ এটা লাগিছিল যে খোলাই নাই আচ্ছা আৰু ইৰফান ভাইও আছে এ চব ঈদ মোবাৰক গোটেইকেইজন যদি একেলগত থাকোঁ ন মানে তেতিয়া বেলেগ ভাল লাগে আৰু এজন ভি আই পি মানুহ অহা নাই বাকী আছে কোন গম পাই কি নাই ইমৰানৰ খবৰ নাই ইমৰানে কিবা কাম কৰি আছিলে কিবা দেখা পাইছা তুমি দিনটো গুচি গল ভি আই পি মানুহ আহি পাইছে ভাই ঈদ মোবাৰক ঈদ বুলি কেনে যদি সেৱাই নাখাওঁ ন তেতিয়াহ'লে ভালে নালাগে কিন্তু দিনটো সেৱা খোৱা নাছিলো এতিয়াহে সেৱা খাব বহিছো গোটেই কেইজনে আৰু এইটো এটা বান্দা হোৱাইট শ্বাৰ্ট ঘটনাটো হল যে অলপ আগতে ফটো এটা আপলোড দিলো সো কমেন্ট আহিছিল রিপ্লাই কৰি আছো তো তেতিয়াও বাইক মানে যেতিয়া আপুনি লগ কৰিলে তেতিয়া মোৰ মানে মেসেজ আহিছিল সো রিপ্লাই কৰি আছিল আকৌ বুজি পাব লাগে ইম্পৰ্টেণ্ট কথাটো হ'ল আপোনালোকৰ মাজৰ পৰা বহুতে কমেণ্ট কৰি থাকে নিকটা আপোনাৰ নাম্বাৰটো দিয়ক আপোনালোকৰ কথা পাতিম এনেকুৱা বহুত কিবা কিবি চ' এতিয়া ন এটা ধুনীয়া এটা এপ্লিকেশ্যন ওলাইছে তাৰ আগতে আৰু এটা কথা কওঁ এইটো একো প্ৰমোশ্যন নহয় দেই মানে এইটো মোৰ ভাল লাগিছে ক্লাব হাউচ এপ্লিকেশ্যনটোৰ নাম হয় তাতে মানে ৰুম বনাব পাৰি চ' মই ভাবিছোঁ যিসকলে কথা পাতিব বিচাৰে এপ্লিকেশ্যনটো ইনষ্টল কৰিলে হ'ল আৰু ছাইডত এখন ফটো দি দিছোঁ মোৰ আইডি নিকোব্লগ চাৰ্চ কৰিলে পাই যাব তাতে মানে কেতিয়াবা কেতিয়াবা আবেলি বা ৰাতিয়ে হওক 9টা 10টা যিকোনো টাইম এটাত আহিম আহি কেনে ৰুম বনাম যিমানসকলে মানে কথা পাতিব বিচাৰে আৰামছে কথা পাতিব পাৰে এইটো ভিডিঅ' আৰু বেছি দীঘলীয়া নকৰোঁ ইয়াতে শেষ কৰি দিব ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব চব কৰিব আৰু কাষত থকা বেল আইকনটো হ'ব একেবাৰে নাপাৰিব লগ পাম আকৌ নেক্সট ভিডিঅ'ত ওৱান ছেকেণ্ড ঈদ মোবাৰক বাই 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 বাই